কেৱল এটা আসন অভ্যাস কৰি আপুনি আপোনাৰ যৌৱন শক্তি ধৰি ৰাখিব পাৰে আপুনি জানেনে আমাৰ ডিঙিৰ ভিতৰত যৌৱন ধৰি ৰখা এক বিশেষ গ্ৰন্থি আছে প্ৰাচীন যোগীসকলে ইয়াক ইন্দ্ৰ-গ্ৰন্থি বা নভ-গ্ৰন্থি বুলি কৈছিলে যেতিয়া এই যৌৱন শক্তি দুৰ্বল হয় তেতিয়াই মানুহ অকালতে বৃদ্ধ হয় ছাল হুতুৰা পৰে দেহৰ শক্তি কমি যায় কিন্তু এইখিনিতে মই আপোনাক কওঁ যে আপোনাৰ শৰীৰটো মাধ্যাকৰ্ষণ শক্তিৰ লগত যদি উলুটা কৰি দিয়ে তেতিয়া হলে পুনৰ এবাৰ আপোনাৰ সেই যৌৱন গ্ৰন্থিটো সক্ৰিয় হৈ উঠে আজি আমি কথা পাতিম সৰ্বাংগাসনৰ বিষয়ে সৰ্বাংগাসনক সৰ্বাংগ সাধন মুদ্ৰা বুলিও কয় আৰু ইয়াক আসনৰ ৰাণী বুলিও কয় সৰ্বাংগাসনক সৰ্ব ৰোগ বিনাশক বুলিও কয় আজি আমি সৰ্বাংগাসনৰ এই গোপন ৰহস্যবোৰ উন্মোচন কৰিম তো প্ৰথমতে আমি চাম যে এই আসনটো কেনেদৰে কৰে সৰ্বাংগাসন কৰিবলৈ হলে প্ৰথমতে আপুনি তলত এনেদৰে বহি ল'ব লাগিব বা আপুনি বিছনাটো কৰিব পাৰে আৰু এটা কথা মন কৰিবলগীয়া এইখিনিতে যে সৰ্বাংগাসনটো যেহেতু এটা এডভান্স আসন আপুনি এটো ডাইৰেক্ট কৰি নিদিব ইয়াৰ আগতে সূক্ষ্ম ব্যায়াম হওক বা বেলেগ দুই এটা আসন আপুনি কৰি ল'ব তাৰ পাছতহে এই সৰ্বাংগাসনত আহিব তো ইয়াৰ কাৰণে প্ৰথমতে আপুনি শুই দিলে তাৰ পাছত লাহে লাহে দুখন ভৰি ফোল্ড কৰি ওপৰলৈ উঠাব হাত কঁকালত থাকিব আৰু ভৰি লাহে লাহে সিধা কৰিব উশাহ নিশাহ স্বাভাৱিক অৱস্থাত প্ৰথম অৱস্থাত 30 সেকেন্ড সময় থাকিব আৰু পিছত লাহে লাহে বঢ়াই 2 মিনিট 3 মিনিট আপ টু 10 মিনিটলৈ এই আসনটো কৰিব পাৰে তাৰপিছত যেতিয়া নামি আহিব মূৰ উঠাব নালাগে লাহে লাহে প্ৰথমতে পিঠিখন নমাব লাগে বা এনেকৈ হলাসন কৰিও আহিব পাৰে বা লাহে লাহে এনেকৈ আহি কঁকাল লগালে তাৰপিছত ভৰি তাৰপিছত ৰিলেক্স যোগ চিকিৎসা গ্ৰন্থৰ মতে আমাৰ শৰীৰৰ গোটেই স্বাস্থ্য থাইৰয়ড আৰু পেৰাথাইৰয়ড গ্ল্যাণ্ডৰ ওপৰত নিৰ্ভৰ কৰে এই গ্ল্যাণ্ডবোৰে আমাৰ শৰীৰৰ সুৰক্ষা কৰ্মীৰ দৰে কাম কৰে সৰ্বাংগাসনত শৰীৰটো উলুটা হোৱা বাবে ডিঙিৰ অংশলৈ প্ৰচুৰ পৰিমাণে ট্ৰেছ প্ৰবাহিত হয় যাৰ ফলত এই গ্ৰন্থিবোৰ সক্ৰিয় হৈ উঠে এজন বিখ্যাত দেহতত্ত্ববিদ মিস্টাৰ মেকফাৰ্ডেনে লক্ষ্য কৰিছিল যে ডিঙিৰ ব্যায়ামৰ বাবে বহু আধুনিক পদ্ধতি আছে কিন্তু এইবোৰ কেৱল বাহ্যিক পেশীতহে কাম কৰে তেওঁ দেখি আচৰিত হৈছিল যে প্ৰাচীন যোগীসকলে কেনেকৈ সৰ্বাংগাসনৰ জৰিয়তে তেওঁলোকৰ ভিতৰৰ গ্ৰন্থিবোৰ সজীৱ কৰি ৰাখিছিল তেওঁ অনুভৱ কৰিছিল যে যিসকলে নিয়মীয়াকৈ সৰ্বাংগাসন কৰে তেওঁলোকৰ কলেৰা বা টাইফয়েডৰ দৰে সংক্ৰমণ ৰোগ সহজে নহয় কাৰণ তেওঁলোকৰ ইন্দ্ৰ-গ্ৰন্থি অতি শক্তিশালী হৈ থাকে এই আসন নিয়মীয়া অভ্যাস কৰিলে মূৰ ঘূৰোৱা বা ক্লান্তি ভাৱ দূৰ হয় ইয়াৰ পিছত কোষ্ঠকাঠিন্য অৰ্জিন্য বা লিভাৰৰ কাৰণে এই আসনটো খুবেই উপযোগী যিসকলৰ থাইৰয়ডৰ সমস্যা থাকে এই আসন নিয়মীয়া অভ্যাস কৰিলে থাইৰয়ড নৰ্মেল হোৱাত সহায় কৰে তাৰোপৰি মহিলাসকলৰ ঋতুস্ৰাৱৰ সময়ৰ যি সমস্যা বা পিচিঅডি বা পিচিঅএছ ইত্যাদিৰ পৰা হাত সৰাৰ কাৰণে এই আসনটোৱে যাদুৰ নিচিনাকৈ কাম কৰে সৰ্বাংগাসনৰ এইকেইটাৰ উপৰিও আৰু বহু কেইটা উপকাৰিতা আছে আপুনি যেতিয়া নিয়মীয়াভাৱে সৰ্বাংগাসনটো কৰিবলৈ ল'ব তেতিয়া আপুনি নিজে অনুভৱ কৰিব ইয়াৰ অফুৰন্ত উপকাৰিতাৰ বিষয়ে যিসকলৰ সিভিয়াৰ কঁকালৰ বিষ থাকে তেওঁলোকে এই আসনটো কৰিব নালাগে প্ৰথমতে কঁকালৰ বিষ ভাল কৰি তাৰ পিছত কৰিব পাৰে যাৰ হাৰ্টৰ প্ৰব্লেম থাকে তেওঁলোকে এই আসনটো কৰিব নালাগে আৰু যাৰ সাৰ্ভাইকেল স্পন্ডিলাইটিছ থাকে অত্যন্ত পিঠিৰ বিষ থাকে তেওঁলোকেও এই আসনটো কৰাৰ পৰা বিৰত থাকিব লাগে আৰু আপুনি যদি নিয়মীয়াভাৱে এনেদৰে আসন যোগ অভ্যাস আপুনি কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ যোগা মিৰাকলৰ লগত আপুনি যুক্ত হ'ব পাৰে আমি সোমবাৰৰ পৰা শনিবাৰলৈ প্ৰতিদিনে আমি নিয়মীয়াভাৱে যোগ অভ্যাস কৰোঁ ৰাতিপুৱা আৰু আবেলি আৰু এই বিষয়ে যদি বিশেষ আপুনি জানিব বিচাৰে তেতিয়াহ'লে এই নম্বৰত আপুনি যোগাযোগ কৰিব পাৰে যোগা মিৰাকল নিয়মীয়া যোগ অভ্যাস কৰক আৰু সুস্থ থাকক লগ পাম পিছৰ ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ